মানে আমি এটা কথাই কৈছোঁ যে যিহেতু তেওঁ এটা খুব পাৱাৰফুল পজিশ্যনত আছে তেওঁ অব্যাহতি দিব লাগে যেতিয়ালৈকে তদন্তটো নহয় আৰু শ্ৰীনিৱাস বিভিয়ে অব্যাহতি ল'ব লাগে যেতিয়ালৈকে এই তদন্তটো সম্পূৰ্ণ নহয় আৰু আমাক যে আমাৰ যোনটো প্ৰাইমেৰী মেম্বাৰশ্বিপ কাহি লৈছিলে আমাক এক্সপেল কৰি দিছিলে সেইটো যাতে উইড্ৰ কৰে সেইটো আমি মেমৰেণ্ডাম দিব বিচাৰিছিলো কংগ্ৰেছবাসী ৰাইজে হয় এ যদিহে মেমৰেণ্ডাম যি আপোনালোকে দিব বিচাৰিছে সেইমতে যদিহে ব্যৱস্থা নলয় তেতিয়া আমি আজি যিটো সিদ্ধান্ত লৈছো ৰাইজৰ লগত মিলি লৈছিলো আমাৰ যিসকল পঞ্চায়তৰ প্ৰতিনিধি আছে আঞ্চলিক সদস্য আছে ৱাৰ্ড মেম্বাৰ আছে কংগ্ৰেছৰ ৰাইজ মণ্ডল সভাপতিসকল সম্পাদকসকল তেওঁলোকৰ লগতে কথা পাতি আমি সিদ্ধান্ত ল'ম আপোনাক পুনৰ দলত যোগদানৰ বাবে লৈ আহে বা যিহেতু নিলম্বিত কৰি থৈছে নিলম্বন বা উঠাই লয় তেনেধৰণৰ যদি পদক্ষেপ লয় ৰাহুল গান্ধীয়ে তেতিয়া আপোনাৰ সিদ্ধান্ত কি হ'ব তেতিয়া ন্যায় কেনেকৈ হ'ব যদি সেইজন মানুহ নিজৰ পদবীত বহি থাকে ইমান ডাঙৰ পোষ্ট এটা তেওঁ যদি বহি থাকে ন্যায় কেনেকৈ হ'ব তেতিয়া পুনৰ সাক্ষাৎ কৰাৰ কিবা পৰিকল্পনা থাকিব নেকি মানুহখিনিৰ লগত কথা পাতিম আজি যিটো হৈ গ'ল তাৰপিছত মই মানুহখিনিৰ পৰা মানে তেওঁলোকৰ পৰা মই কথা পাতিহে মই সিদ্ধান্ত এটা ল'ব পাৰিম মই তেওঁলোকৰ লগত কথা নাপাতাকৈ আমি আগলৈ কি কৰিম সেইটো মানে ভবা নাই বিকজ আমি একো প্লেনিঙেই কৰা নাই আমি ভাবিছিলোঁ কি আজিয়ে এইবাৰ আমি আকৌ আগৰ নিচিনা কাম কৰিব পাৰিম আকৌ মুকলিভাৱে কাম কৰিব পাৰিম কিন্তু দুৰ্ভাগ্যজনক নহ'ল মানে আমি এটা কথাই কৈছোঁ যে যিহেতু তেওঁ এটা খুব পাৱাৰফুল পজিশ্যনত আছে তেওঁ অব্যাহতি দিব লাগে যেতিয়ালৈকে তদন্তটো নহয় আৰু শ্ৰীনিৱাছ বিবিয়ে অব্যাহতি ল'ব লাগে যেতিয়ালৈকে এই তদন্তটো সম্পূৰ্ণ নহয় আৰু আমাক যে আমাৰ যোনটো প্ৰাইমেৰী মেম্বাৰশ্বিপ কাঢ়ি লৈছিলে আমাক এক্সপেল কৰি দিছিলে সেইটো যাতে উইড্ৰ কৰে সেইটো আমি মেমৰেণ্ডাম দিব বিচাৰিছিলোঁ কংগ্ৰেছবাসী ৰাইজে হয় যদিহে মেমৰেণ্ডাম যি আপোনালোকে দিব বিচাৰিছে সেইমতে যদিহে ব্যৱস্থা নলয় তেতিয়া আমি আজি যিটো সিদ্ধান্ত লৈছো ৰাইজৰ লগত মিলি লৈছিলো আমাৰ যিসকল পঞ্চায়তৰ প্ৰতিনিধি আছে আঞ্চলিক সদস্য আছে ৱাৰ্ড মেম্বাৰ আছে কংগ্ৰেছৰ ৰাইজ মণ্ডল সভাপতিসকল সম্পাদকসকল তেওঁলোকৰ লগতে কথা পাতি আমি সিদ্ধান্ত ল'ম আপোনাক পুনৰ দলত যোগদানৰ বাবে লৈ আহে বা যিহেতু নিলম্বিত কৰি থৈছে নিলম্বন বা উঠাই লয় তেনেধৰণৰ যদি পদক্ষেপ লয় ৰাহুল গান্ধীয়ে তেতিয়া আপোনাৰ সিদ্ধান্ত কি হ'ব তেতিয়া ন্যায় কেনেকৈ হ'ব যদি সেইজন মানুহ নিজৰ পদবীত বহি থাকে ইমান ডাঙৰ পোষ্ট এটা তেওঁ যদি বহি থাকে ন্যায় কেনেকৈ হ'ব তেতিয়া পুনৰ সাক্ষাৎ কৰাৰ কিবা পৰিকল্পনা থাকিব নেকি মানুহখিনিৰ লগত কথা পাতিম আজি যিটো হৈ গ'ল তাৰপিছত মই মানুহখিনিৰ পৰা মানে তেওঁলোকৰ পৰা মই কথা পাতিহে মই সিদ্ধান্ত এটা ল'ব পাৰিম মই তেওঁলোকৰ লগত কথা নাপাতাকৈ আগ আমি আগলৈ কি কৰিম সেইটো মানে ভবা নাই বিকজ আমি একো প্লেনিঙে কৰা নাই আমি ভাবিছিলোঁ কি আজিয়ে এইবাৰ আমি আকৌ আগৰ নিচিনা কাম কৰিব পাৰিম আকৌ মুকলিভাৱে কাম কৰিব পাৰিম কিন্তু দুৰ্ভাগ্যজনক নহ'ল